ไอ้ปุกยมต้อมยี่บาดอ๋อประกาศมนุษย์จานในบาดอไม่นี่เหรอนี่ต้อมไอ้ปุกยมต้อมโกลกาmarket hoy sab sab ki duniya ye ban mein hai तमक मार्केट को नजारा यही हो हैनो म त छिरेको छैन मान्छे चाहिँ पुरा छैन त्यो उल्लाबारी हो नि ह ह उल्लाबारी उल्लाबारी यो हो उल्लाबारी टाउन देखिए उल्ला बारी का नजारा उल्ला बारी व्हाट अ नाइस व्यू दृश्य सारे ने राम रोक्छ धेरै राम्रो छ दृश्य उर्लाबारीको फाइनली आइपुग्यौ मोरङ जिल्लाको इटहरीमा इटहरी टाउन इटहरीको दृश्य मोरङ जिल्लाको इटहरी टाउन यही हो इटहरी मोरङ जिल्लाका इटहरी सहर बहुत ही बडा है रोड चकाचक रोड बढ़िया है एकदम बढ़िया ये है मोरङ जिला का इटहरी शहर थैंक यू आमी इसी मोचे आई पाई सुन मोरङ जिला धरान को देखी देखी जाने देशे बोला काले काले रही सो मोचे भी क्या আপোনালোকে এইটো ধাৰাণ চহৰৰ দৃশ্যবোৰ চাওক আমি ইতিমধ্যে আহি পাইছোঁ মোৰং জিলাৰ ধাৰাণ চহৰত ইয়াকে কয় ধাৰাণ চাওক কি ধুনীয়া ঠাই কি ধুনীয়া ঠাই অ ধাৰাণটো ধাৰাণ মোৰং জিলা হয় না সোণচৰি জিলা অ অকণমান মোৰ ভুল হ'ল আমি আহি পাইছোঁ মোৰং জিলা পাৰ হৈ সোণচৰি জিলা আৰু আমি সোণচৰি জিলাৰ ভিতৰতে সোণচৰি জিলা ধাৰাণ চহৰত আপোনালোকে চাব পাৰে চাওক কি ধুনীয়া চহৰ আপোনালোকে দৃশ্যবোৰ উপভোগ কৰক আপোনালোকক মই লৈ আহিছোঁ সোণচৰি জিলাৰ ধাৰাণ চহৰত চাওক কি ধুনীয়া ঠাই কি ধুনীয়া সিনেৰি আমি ধাৰাণ মাজে মাজে গতিবেগ বহাই পাৰ হৈ আছোঁ আপোনালোকেও মোৰ লগত চাব পাৰে ধাৰাণ
আমি বর্তমান আহি পালু পথ আমি স্টার্ট কৰিছিলোঁ আৰম্ভ কৰিছিলোঁ জাপা জিলা তাৰ পাছত আহি পালো মুৰং জিলাৰ পাছত এতিয়া আহি পাইছোঁ আমি সোণসৰি জিলা সক সোণসৰি জিলাৰ সবতকৈ ডাঙৰ চহৰ ধাৰান এই আমি বৰ্তমান ধাৰান চহৰতে আছোঁ একবাৰ পুৰা দেখি নাযায় এইদৰে যে ইয়ে বুঢ়া শিৱ মন্দিৰটো নাযায় নাজারা বুড়া সুবা মন্দির নাজারা হেন বুড়া সুবা মন্দির ইয়ে হো মেন শ্রী বুড়াসুব্বা মন্দির শ্রী বুড়াসুব্বা মন্দির হেন সেই হো নজার বুড়াসুব্বা মন্দির এই হ্যাঁ হেন চেষ্টা বেনাস আমার টলি টলি আমার টলি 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 হ্যাঁ টলি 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 ওয়ান টু থ্রি সব লোক হে ইয়ো হেন বুড়া সুব্বা মন্দির নজর হেন ইয়ো গেছি আর সরি হ্যাঁ খাসিয়ত পুরনা প্রচলন পয়লা দেখি চলবে থ্যাংক ইউ